মই ভাৰতবৰ্ষৰ নাগৰিক হিচাপে যদি মই ৰাষ্ট্ৰদ্ৰোহ কৰিমেই সাৰ্বভৌমত্বৰ প্ৰতি মই ভাবুকি আনিমেই মোৰ মতে ভুল কথা মই ইমান ডিটেইলছত নাজানো মই একচুৱেলি পৰহি দিনাখনৰ পৰা দিল্লীত আছিলোঁ মই ইমান ডিটেইলছত নাজানো কিন্তু এটা কথাটো মই ক'ম যদি নিষিদ্ধ সংগঠন এটা কোনোবাই যদি অপেনলি ছাপোৰ্ট কৰে আৰু নিজেও যাম বুলি কয় আৰু বেলেগকো লৈ যাম বুলি কয় সেইটো কিন্তু আমি মানি ল'ব নালাগে কথাটো অলপ চিন্তনীয় যদি দুটা মতামত থাকিব পাৰে দুটা মতামত থাকিব পাৰে আমাৰ ৰাষ্ট্ৰদ্ৰোহ কৰিমেই বুলি যদি কোনোবাই কয় তাৰ বিৰুদ্ধে যদি ব্যৱস্থা ল'লে ৰাইজে বেয়া পায় সেইটো কিন্তু অলপ চিন্তনীয় মই আকৌ কৈছোঁ মই ব্যক্তিগতভাৱে এজনী ছোৱালী যদি এৰেষ্ট কৰে বহুতো কষ্ট লাগিব কিন্তু মই আকৌ ৰাষ্ট্ৰদ্ৰোহ কৰিমেই বা নিষিদ্ধ সংগঠনলৈকে যামেই আৰু লগত বেলেগকো তাতো যদি আমি একো নকৰোঁ তেতিয়া কিন্তু এটা নৈৰাজ্যৰ পৰিৱেশ হ'ব পাৰে সেই কথাখিনি আমি সকলোৱে চিন্তা কৰা উচিত ছাৰ আৰু যিহেতু জুবিন গাৰ্গে কৈছিল যদি কা আন্দোলন গৃহীত হয় মই আগফালে যাওঁ তেনেকৈ যোৱা নাই মিলিত হ'ব মই ভাৰতবৰ্ষৰ নাগৰিক ভাৰতবৰ্ষৰ নাগৰিক হিচাপে যদি মই ৰাষ্ট্ৰদ্ৰোহ কৰিমেই সাৰ্বভৌমত্বৰ প্ৰতি মই ভাবুকি আনিমেই মোৰ মতে ভুল কথা ছাৰ